নমস্কাৰ, সকলোকে স্বাগতম জনাইছোঁ অন্য এটা বিষয়লৈ আহিছোঁ। আৰু আজি বিষয়টো হ'ল মানে কি, বহুতৰে কৈছে দাদা কি কি কিতাপ পঢ়িব লাগিব বা আমাৰ প্ৰেক্টিচটো কেনেকৈ অলপ আগবঢ়াব লাগিব, কিছুমান খুব ৰানিংটো তাৰমানে প্ৰগ্ৰেছ হোৱা নাই, তেনেকৈ সেইখিনি কথাক লৈ বুজাই বৰ বেছি ইমান মই জ্ঞাত নহয়। যদিও আপুনি আমাৰ তাৰিখত যেতিয়া আমি ভৰ্তি হৈছিলোঁ তেতিয়া আমাৰ বয়সো হ'ল, অৱশ্যে আজিকালি প্ৰচেছটো অলপ সলনি হ'ল, মানুহৰ ৰানিং হওক বা জাম্পিং হওক যি নহওক লাগিলে, তথাপিতো মোৰ জ্ঞানে কিছুমান কথা আপোনালোকৰ আগত প্ৰকাশ কৰিব বিচাৰিছোঁ। আশা কৰোঁ আপোনালোকে কথাখিনি বুজি পাব, লগতে ভিডিঅ'টো ভাল লাগিলে লাইক আৰু কমেণ্ট কৰি শ্বেয়াৰ কৰি দিব। আপোনালোকে জনাব যে মানুহৰ এজন সুস্থ সবল মানুহৰ সকলো ক্ষেত্ৰতে আপোনালোকৰ মানুহজন মানসিকভাৱে অলপ সবল হ'ব লাগিব। গতিকে আপোনালোকে ফিজিকেল ক্ষেত্ৰত অকল আপোনালোকে দৌৰ মাৰিলে নহ'ব, আপোনালোকৰ ফিজিকেলৰ লগতে আপোনালোকৰ মেণ্টেলটো আপোনালোকে ভাল কৰিব লাগিব, মানসিকভাৱেও আপোনালোকে সবল হ'ব লাগিব। আপোনালোকে যিমানে দৌৰ নামাৰক কিয় কেতিয়াবা এনেকুৱা এটা হৈ যায় ধৰক 2 ছেকেণ্ড বা 3 ছেকেণ্ডৰ কাৰণে আপুনি ফেলাৰ হৈ যায়, গতিকে সেই ফেলাৰৰ কাৰণটো আপুনি বুজি পাব লাগিব। আৰু তাৰ কাৰণে আপোনালোকে নিজৰ যিটো শাৰীৰৰ যিটো তোমাৰ খোৱা খাদ্যৰ ওপৰতো আপোনালোকে ডিপেণ্ড কৰিব লাগিব, যিহেতু আপোনালোকে জানে যে এতিয়া কেইবাটাৰো ইণ্টাৰভিউ আপোনালোকৰ হ'ব, গতিকে আপোনালোকে নিজকে খুব প্ৰস্তুত কৰি ৰাখিব লাগিব। পোনপ্ৰথমে আপোনালোকে নিজৰ মেণ্টেলটো আৰু ফাৰ্ষ্ট টাইম আপোনালোকে মজবুত কৰি ৰাখিব লাগিব। তাৰ লগে লগে আপোনালোকে যিখিনি খোৱা খাদ্য আছে খোৱা খাদ্যখিনিৰ ওপৰতো আপোনালোকে মনোযোগ দিব লাগিব। পোনপ্ৰথমে আপোনালোকক কওঁ, আপোনালোকে যিটো আপোনালোকৰ নিয়াৰিক ৰাতিপুৱাৰ পৰা আৰম্ভ হৈ গধূলিলৈকে যিখিনি খোৱা খাদ্য কৰে তাৰ কিছুমান আপোনালোকে নতুনকৈ সংযোগ কৰক। পৰাপক্ষত মই আপোনালোকক পোনপ্ৰথমে কওঁ যে এইকেইদিন আপোনালোকে যিটো আমাৰ জাংক ফুড আছে সেইটো সম্পূৰ্ণ আপোনালোকে এভইড কৰক। সেই বস্তুটো আপোনালোকৰ শৰীৰৰ কাৰণে খুব বেয়া বুলি কওঁ। আৰু মোৰ যিখিনি সীমিত জ্ঞান, মই বেলেগৰ কথা নাজানো আৰু আপোনালোকক ভালৰ কাৰণে কৈছোঁ, গতিকে জাংক ফুডটো আপোনালোকে এভইড কৰক। কিয়নো জানেনে, যিবিলাক জাংক ফুড আছে জাংক ফুডবিলাকত তোমাৰ পানীৰ পৰিমাণটো খুব কম থাকে, আৰু পানীৰ পৰিমাণটো আমাৰ যিহেতু আপুনি 2500 মিটাৰ ডেইলি যদি আগবেলা বা পিছবেলা যদি আপোনালোকে যদি পৰিশ্ৰম কৰে, আপুনি নিজে ভাবি চাওক যে 2500 মিটাৰ পৰিশ্ৰমৰ কাৰণে আপুনি নিজৰ শৰীৰটোক আপুনি কি দিছে, বা আপুনি নিজৰ শৰীৰৰ যিখিনি খাদ্য আছে আহাৰ আছে আপুনি আহাৰ কিমান যুগতভাৱে আপুনি তাত নিজৰ শৰীৰটোক দিছে, সেইখিনি কথা আপোনালোকে মনত ৰাখিব লাগিব। গতিকে আমাৰ শৰীৰটোৰ মেইন বস্তুটোৱে হ'ল আমাৰ পানী লাগে। গতিকে আপোনালোকে পুৱাৰ পৰা গধূলিলৈকে আপুনি পানী কিমান খাব, এটা অংকৰ শিকাইছিলে আমাৰ, যিটো আমাৰ ওজন আছে ওজনৰ পৰিমাণে আপুনি তাক দহৰে হৰণ কৰিব লাগে, তেতিয়া সেইটো হৰণ কৰাৰ পিছত আপোনাৰ যিটো পৰিমাণ হয় তাত আপোনাৰ সেই পৰিমাণৰ পানীটো খাব লাগে বুলি কৈছে। এতিয়া আপোনালোকে যদি ৰাতিপুৱাৰ পৰা শুই উঠিয়ে যদি ডাইৰেক্ট যদি ফিল্ডলৈ যায়, মুখখন ধুইয়ে যদি ফিল্ডলৈ যায়, গতিকে আপোনালোকেতো নিজৰ শৰীৰটো কষ্ট দিছে যে মই 2500 মিটাৰ মই মানে 14 ছেকেণ্ড বা 15 ছেকেণ্ড 20 ছেকেণ্ড মই চৰি মিনিটত মই আহিব লাগে সোনকালে, আপোনাৰ কিমান কষ্ট কৰিছে আপুনি নিজে ভাবি চাওক। গতিকে সেই শৰীৰটোৰ আপোনাৰ জোৰটো আনিবলৈ হ'লে আপুনি নিজে খোৱা খাদ্যটোৰ ওপৰত ডিপেণ্ড কৰিব লাগিব। গতিকে তাৰ কাৰণে আপোনাৰ কিছুমান বস্তু খাব লাগিব, কেঁচা বুট খালে বেছি ভাল হয়, কেঁচা বুট হওক বা বস্তুটো পানীজাতীয় বস্তু যিকোনো বস্তু আপোনালোকে খালে কাৰণে আপোনালোকৰ সুবিধা হয়। পানী য'ত পানী থাকে, ফল মূলত পানী থাকে আপোনালোকে জানে, অত্যাধিক পানী থাকে য'ত আমাৰ শৰীৰটো অনবতে আমাৰ পানীৰ যোগান হয়, গতিকে পানীৰ ক্ষেত্ৰত আপোনালোকে প্ৰত্যেকটো বস্তু আপুনি পানী খাব। আৰু জাংক ফুডটো যি হ'ল তাত কোনো পানীৰ পৰিমাণ নাই, সেইটো এটা বস্তুটো শুকান বস্তু আপোনালোকে চাওক, যিয়ে হওক বা যিবিলাক বস্তু আছে জাংক ফুডৰ সেইবিলাক তোমাৰ সেইবিলাক বস্তু তোমাৰ পানীৰ পৰিমাণটো খুব কম থাকে, পানীৰ পৰিমাণটো নাথাকে বুলি ক'লেও ভুল নহয়। গতিকে আপোনালোকে আৰু ভিটামিন জাতীয় খাদ্য, এতিয়া তোমাৰ শীতকাল হয়, শীতকালত আপোনালোকে যথেষ্টখিনি আপোনালোকৰ সেই শাক পাচলি ওলায়, গতিকে সেই শাক পাচলিবিলাক আপোনালোকে সেৱন কৰক, যিবোৰ আপোনাৰ শৰীৰটোৰ কাৰণে খুবেই ভাল বস্তু। আৰু কথা হওক, বহুতৰ কিছুমান প্ৰব্লেম থাকে যে খুব তোমাৰ ভাগৰ অনুভৱ হয় দৌৰ মাৰিলে, কিছুমানভাৱে যি কিছুমানৰ প্ৰেক্টিচটো হৈ গ'ল কৰি কৰি, আজি বহুতে কিছুমানে 4, 5, 6, 7, 8 তেনেকৈও ইণ্টাৰভিউ দিছে, বহুতবাৰ ফেলাৰো হৈছে, গতিকে তেওঁলোকৰ এটা অভ্যাস হ'ল ৰানিঙৰ। কিন্তু কিছুমান নতুনকৈ যিসকলে প্ৰেক্টিচ কৰিব বিচাৰিছে দৌৰত, তেওঁলোকৰ খুব ভাগৰ অনুভৱ হয়, ভাগৰ অনুভৱটোৰ কাৰণে কি কৰিব লাগিব কি নকৰিব লাগিব তেনেকুৱা এটা অনুভৱ হয়। গতিকে আপোনালোকে যিকোনো এটা বস্তু আপোনালোকে প্ৰথমবাৰ কেতিয়াও আপোনালোকৰ একৰ পৰা কেতিয়াও এক চৰি এশৰ কেতিয়াও ডাইৰেক্ট এক নহয়, গতিকে একৰ পৰাহে এশ হ'ব, গতিকে একৰ পৰা আপুনি আৰম্ভ কৰক। আজি আপুনি ডাইৰেক্ট যদি 2500 মিটাৰ দৌৰ মাৰিব নোৱাৰে, আপুনি আজি 200 মিটাৰ মাৰক, 400 মিটাৰ মাৰক, আগবেলা যদি 200 মিটাৰ মাৰে নেক্সট পিছবেলা আপুনি 300 মিটাৰ মাৰক, তেনেকৈ আপুনি কমাণ্ড কমাণ্ড ষ্টেপটো বঢ়াই গৈ থাকিব। কিন্তু আপুনি একে একোবে আপুনি ইমানখিনি কাম কৰিব নোৱাৰে, বহুতৰ ভাগৰ লাগে। ভাগৰ অনুভৱৰ কাৰণে আপোনালোকৰ আটাইতকৈ ডাঙৰ ভাল বস্তুটো হ'ল আপোনালোকৰ শৰীৰটোত বিশ্ৰাম দিব লাগিব। এতিয়া বিশ্ৰাম দিবলৈ হ'লে আপুনি যিটো নিয়াৰিমিক আপোনাৰ শুবলৈ যিটো শুব লাগে 1 ঘণ্টা, এজন মানুহে প্ৰায় একদম বেছি কম বেছি মানে 6 ঘণ্টা হ'ব লাগে, গতিকে সেই 6 ঘণ্টা আপুনি নিশ্চিতভাৱে টোপনি কৰিব, টোপনি মাৰিব লাগে। মুঠতে শৰীৰটো অলপ প্ৰায় শৰীৰটো আপুনি যিমানে বিশ্ৰাম দিব সিমানে আপুনি শৰীৰটোৰ প্ৰতি যত্ন ৰাখিব, সিমানে আপোনাৰ শৰীৰটোৱে আপোনাক ষ্টেমিনা দিব, শৰীৰটোৱে আপোনাক বা ভৰিখনেই হওক বা হাতখনেই হওক আপোনাৰ জোৰ দিব লাগিব, মানুহৰ মেণ্টেলিটি ভাল হ'ব লাগিব। মই আপোনাক এটা সৰু কথা এটা কওঁ, আপোনালোকে ভুল নুবুজিব,
আজিকালি সবৰে হাতত মোবাইল চাই মোবাইলটো প্ৰায় ইউজ কৰে, কিছুমানে হোৱাটছআপ, ফেচবুক, ইউটিউব, গুগল যিমান জোৰে প্ৰায় ইউজ কৰে। গতিকে আপোনালোকে যদি এতিয়া কিছুমান বস্তু এতিয়া আপোনালোকে চাবলৈ বিশ্বাস কৰে যিবিলাক বস্তু আপোনাৰ ইন ফিউচাৰ আপোনাৰ কামত দিয়ে, আপুনি ইউটিউবৰ এটা ভিডিঅ' চাইছে যিটো ভিডিঅ' আপোনাৰ মটিভেশ্যন আৰম্ভ হয়, আপুনি ফেচবুকটো চাইছে ফেচবুকৰ পৰা আপোনাৰ যিটো মটিভেশ্যন হয় সেইটো চাব, আপুনি চব বস্তু আপুনি বস্তুটো চাব নালাগে, অন্ততঃ এইকেইদিন চাব নালাগে, কিয়নো আপুনি ধৰি লওক ফেচবুকত যদি কোনোবা মাইণ্ডৰ যদি মাইণ্ডৰ লগত কিবা চেণ্টিমেণ্টেল ধৰা কথা এটা কৈ দিয়ে আপোনাৰ গোটেই দিনটো মানে মন লিভাৰিটেড চলাই দিব, এইটো মই কেলৈ চালোঁ, কেনেকুৱা লাগিলোঁ, গতিকে আপুনি মাইণ্ডটো সম্পূৰ্ণভাৱে ফ্ৰেছ কৰি ৰাখিব এই দিনকেইটা, যিকেইটা মানে আপুনি নিজকে প্ৰস্তুত কৰি ৰাখিব লাগে যে মই চব ফালৰ পৰা মই প্ৰস্তুত থাকিম। গতিকে আপোনালোকৰ জাম্পৰ ক্ষেত্ৰত আৰু এটা কথা কওঁ, বহুতৰ জাম্পটো নহয়, জাম্পটোৰ কাৰণে কিছুমান বস্তু আপুনি প্ৰেক্টিচ কৰিব লাগিব, প্ৰথমে একো নহয়, আজিকালি যথেষ্টখিনি ইউটিউবাৰ আছে, ইউটিউব হওক বা ইনষ্টাগ্ৰাম হওক বহুতে ৰীল বনায়, তাতো আপোনালোকে কিছুমান কিছুমান সৰু সৰু ভাল ভাল পইণ্ট আপোনালোকে আয়ত্ব কৰিব পাৰিব যে এই জাম্পটো মই এনেকৈ কৰিলে এনেকৈ আহিব, আপুনি নিজৰ ওপৰতে ডিপেণ্ড কৰিব, আনে আপোনাক যিমানে যি নকলোঁ আপুনি নিজৰ ওপৰত আপুনি সকলোখিনি পাৰিম কৰিম সেইটো ভাবিব লাগিব। মই আপোনালোকক পুনৰ কৈছোঁ, বেছি বহুতখিনি কথা ক'ব লগা হয় গতিকে ইমানখিনি নকলোঁ, পৰাপক্ষত মই আপোনালোকক কওঁ যে আপোনালোকৰ নিজৰ শৰীৰটো খুব এইকেইদিন যত্ন লওক, যত্ন লোৱাৰ লগে লগে আপুনি মানসিকভাৱে খুব আপুনি সবল হওক, বস্তুটো যিমান যি পাৰে প্ৰত্যেকটো বস্তু আপোনাৰ মটিভেশ্যনৰ ওপৰত আপুনি ডিপেণ্ড কৰিব, যিটো বস্তু আপোনাৰ উপকাৰ হয় সেইটো চাব, ফেচবুকে হওক হোৱাটছএপে ইউটিউবত যিটো আপোনাৰ কামত দিয়ে, আপুনি পৰাপক্ষত আপুনি যিটো আপুনি ষ্টাডিটো ভালকৈ কৰক, অকল আপুনি ফিজিকেল ক্ষেত্ৰতে চালে নহ'ব, আপুনি আপুনি ৰিটুনতো চাব লাগিব, গতিকে ফিজিকেলৰ পৰা যদি আপুনি অলপ কম মাৰ্ক পায় তেতিয়াহ'লে আপুনি ৰিটুনত অলপ বেছি পাব লাগিব, তেতিয়া আপোনাৰ মাৰ্কছটো আপোনাৰ ক্লিয়াৰ হ'ব, যদি আপুনি ফিজিকেলতো কম হয় বা ৰিটুনতো কম হয় তেতিয়া আপুনি ফেলাৰ হ'ব, আকৌ আপোনাৰ মন ভাগিব, গতিকে আপোনাৰ আপুনি মন ভগা বস্তু এতিয়া একোৱেই নকৰিব, জাষ্ট আপুনি যদি আপোনাৰ যদি ভাবিছে আপুনি ৰিটুনত আপোনাৰ দুৰ্বল আছে গতিকে আপুনি ফিজিকেলত আপুনি মাৰ্কছটো অলপ বেছি তুলিবলৈ চেষ্টা কৰক, আৰু যদি আপুনি ফিজিকেলত অলপ মাৰ্কছটো কম তুলিব বিচাৰিছে তেতিয়াহ'লে আপুনি ৰিটুনৰ কাৰণে বেছি ধৰক, বস্তুটো আপুনি এটা চাইড এটা চাইড আপুনি ল'বলৈ আপোনালোকে ল'বলৈ চেষ্টা কৰক। গতিকে কথাখিনি ক'লোঁ, আপোনালোকে ভুল নবুজিব, মই মনৰ ক'ব লগা মনৰ গ'ল আপোনালোকক ক'বলৈ, গতিকে কথাখিনি ক'লোঁ, ভাল পালে যদি লাইক কৰিব, পাৰিলে শ্বেয়াৰ কৰি দিব, ধন্যবাদ।